लड़की बैठा क्या विदाउट हेलमेट ऐसा करता है क्या? पहनने वाला था हेलमेट, पहन लो वाला था। आई एम सो सॉरी, लाला फुट का तो ध्यान তোটে আমি ইফালে দীপাঞ্জনে যাব আর মোৰ লগৰ কেজনো যাব এফালে আমি গোপুৰ সাইড গৈ আছো আপা হ্যান্ডেল পাবো কি হলে হে ভাগকন এটো মাথা লাগিলে কি হলে হে লালা ফুটকা তো ধ্যান নেই বন্দিকা তো ধ্যান রাখ দোস্ত হে যো ভি হো ব্যান্ড হো এ ব্রো শুনো ইদার মে খাই মে গিরেগা না জান নেই বসেগা ওকে আই এম সো সরি সমঝা না না आप लोग रॉन्ग साइड में आ रहा था भाई, ऐसा मत करो, फिर से आना चाहिए। लड़ो समर राइट, तो आप गो जिला अपना लगे कि मन किनी भयंकर रास्ता है टाइम प्रे पुरी हो जाए जाते भाई यूं तो टीम लोग पर अच्छा घाटी सेटी उलाइबो तो एक काम करो या पर आमी इत्या उलाइ ठको न होला को रास्ता सुनाई से हमर घर ये आदि कले हमर घरते रखे ये आही केने ते याको माने पूरा बोल लई जुवा हुआ नै तो या पूरा बोल लई गयसु आजि जिला अपना लगे कि मन किनी भयंकर रास्ता है अंधार होला लमन हे गाइस दिस इज दीपंजन, वेलकम बैक टू माय यूट्यूब चैनल ब्लॉगर 2002। तो बहुत दिन होल माने फुरिबो जवान कुकुडा लगत, तो कुकुडा घरते मय दिया कुकुडा पुरा रेडी होय आसे पिन थाव परिसे, तो कुकुडा लगत इटा फुरिबो जाम कोड जा आपन लोग दुनिया के देखाई दि मेन आपन लोग प्लीज सपोर्ट करिबो, जिमान सपोर्ट करिसे तात के आरो लोग बेसी सपोर्ट करिबो गाइस। गाइस इमान दिन तो मय नतुन भिडियो दियै नै, जुन खिते माने मोर सोर भिडियो आसले एब्लाकि मय एडिट करि दियासो, तो आजिर पर आको मय रेगुलर ब्लॉग दिबो ट्राई करिम, तो आपन लोगर सपोर्ट करि थाकिबो एकदम गाइस। तो सीधा इटा ब्लॉग पय आसो रास्तात गय कोड जाओ अपन लोगों को मैं धुनिया के देखा दी, अपन लोग साइट को स्किप नो करिबो, जदि मोर चैनल पर नतुन है सब्सक्राइब करिबो एकदम ना पड़िबो। तो एटा कथा माने इमान दिन माने कुकुडार सबे कोडी आसिले, मो कुकुडार कियो भिडियो दिया नै माने बिकज माने कुकुडार चैनल जोंतु आसिले अर्निंग तो माने टर्मिनेट होय आसे, एतु कारणे माने कुकुडा एकदम रेगुलर ब्लॉग बनाबो न आसिले न कुकुडा। এতিয়া মানে ভাবিছোঁ কি যে ইমানখিনি মৰম দিছে, ইমানখিনি ছাপোৰ্ট কৰিছে, তো আৰ্নিং নহ'লেও ব্লগ দি গৈ থাকিম আৰু। আপোনালোকে প্ৰে কৰিব কি হৈ যায় যাতে ভাই ইউটিউব টিমৰ লগত কথা পাতিছোঁ, ইয়াতে ওৱান মান্থৰ টাইম দিছে, ওৱান মান্থৰ ভিতৰত মানে হৈ যাব বুলি কৈছে, এতিয়া ওৱান মান্থ পে'মেণ্ট একমা একদম মানে নিজৰ পকেট লৈ যাওক। আৰু এইফালে চাওক কোন আহিছে আমাৰ ঘৰত, ই আজিকালি আমাৰ ঘৰতে থাকে, ই আহি কেনে তেতিয়া পাছত ইয়াকো মানে ফুৰাব লৈ যোৱা হোৱাই নাই, তো ইয়াক ফুৰাব লৈ গৈছোঁ আজি। তো চলো ডাইরেক্ট ফেলে মোটো ব্লিংত, তো চলো ফেলে ডাইরেক্ট আপোনালোকক মোটো ব্লিংত লগ পাইছো, তো দেখাইছো বাইরে কি বাইক লৈ আছো এতিয়া। সো অলরেড গাইস, সো ফাইনালি এটা আমি উলাই দিছো একদম মানে হেলমেট হেলমেট মিলাই একদম ধুনীয়াকে উলাই দিছো, এন্ড এতিয়া আজি গৈ আছো, কোড দিয়া গৈ আছো, মানে একো এতিয়ালৈকে ভাবা নাই, রাস্তাত গৈ দেখা মানে এপিনে যাব পাৰি, জেক জেক আছে, এন্ড গাইস এতিয়া কোড গৈ আছো, তো একো এতিয়ালৈকে গম পোৱা নাই কুকুৰা এতিয়া কোড লৈ যে তাতে যাম, আৰু এন্ড আজি আপোনালোকে বহুদিন পিছত কুকুৰাৰ ব্লগ চাব পাৰিব, মানে কুকুৰাৰ কিবা এটা প্ৰব্লেম হৈ আছে আপোনালোকে এইটো ক'লোৱে, এইটো প্ৰব্লেমৰ কাৰণে মানে কুকুৰা মানে ডেইলি ব্লগ বনাব পৰা নাছিলে, তো এতিয়াৰ পৰা আকৌ আপোনালোকে ডেইলি ডেইলি ব্লগ পাব, একদম ফুল ছাপোৰ্ট কৰিব গাইজ, ফুল ছাপোৰ্ট কৰিব একদম। এন গাইজ চাব পাৰিছে কুকুৰা আজি পুৰা ব্লগিং কৰি আছে, এন আমি এইপিনে অলপ শৰ্টকাট ঠিক হৈছোঁ, বিকজ মানে এইপিনে মানে বহুতেই মানে বেছি বহুতে মানে বেছি এইপিনে ভিড় আছে, এইটো কাৰণে পিন্ধি গৈ আছোঁ, এন গাইজ ক'ত গৈ আছে এতিয়ালৈকে মোক মানে সেইটো ছাৰ চাচাজি চাচাজিৰ কনফিডেঞ্চ ছাৰ বাইক ৰখি যাব মানে তথাপিও চাচা ক' গাইজ, ইয়াৰ পৰা এতিয়া ফিল আপ কৰিলোঁ, ফিল আপ ইয়াৰ পৰা এতিয়া ফিল আপ কৰিলোঁ, ফিল আপ কৰি এতিয়া যাম ক'ত যাওঁ এতিয়ালৈকে মোক কোৱা নাই মানে, এতিয়া মানে পুৰা ছাৰপ্ৰাইজ ৰাখি দিছে একদম মানে ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ এনি ৱেম টাইম ছাৰপ্ৰাইজ যেতিয়ালৈকে মানে এই ব্ৰিজটো কিন্তু চাই আছোঁ, অভাৰব্ৰিজ কিন্তু বনাই আছে লালমাটিত, সেই অভাৰব্ৰিজটো এইখিনি মানে বহুতেই বেছি বেছি হয়, এণ্ড গাইজ কালি মই এয়াৰপৰ্ট গৈছিলোঁ, আপোনালোকে চাইছে মই ব্লগ কৰিছিলোঁ আৰু বহুত গৈছিলোঁ, মানে ইমানেই বেছি মানে ইমানেই বেছি ট্ৰেফিক আছিলে নহয় মোৰ মানে ইয়াৰ পৰা মানে আপোনাৰ 6 মাইলৰ পৰা এয়াৰপৰ্ট আপুনি ঘূৰাই, এণ্ড গাইজ এইপিনে চাব পাৰিছে ৰাস্তা, ৰাস্তা কি ডেঞ্জাৰ, অ' ভাই এইপিনে চাওক গাইজ, ও মাথাত লগা নাই, অলপৰ কাৰণে লগা নাই যে, একো নাই একো নাই, আহি পেলাই মানে এই আংকেলকেইটাই মানে মাতি আছিলে, কিয় মাতি আছিলে এতিয়া গম নাপাওঁ, ক'ব ওপৰত যাওঁ সো অলরাইট গাইজ, তো আমি মানে জানা নাছিলো মানে পটককে এপিনে গুছি গৈছিলো, মানে আজিকে আগত মানে এপিনে এন্ট্রি করব না লাগে, মানে আজি এতিয়া আজিকালি আকো নতুন রুল এটা উলাইছে, নতুন রুলটা উলাইছে মানে এপিনে মানে এন্ট্রি করব লাগে, এপিনে চাব পাৰিছে কুকুরা মানে এন্ট্রি করে আছে, এন্ড আৰু এটা কথা মানে এপিনে গৈছে না মই দেখা নাছিল, মই হেলমেট পিনি আছিলো, মূৰটো তলত কৰিব নোৱাৰি, এইপিনে মানে অলপর কাৰণে মাথাত লাগা নাই, মাথাত লাগিলে এইটো কি হলে হয় ভাবকচোন, এইটো মাথাত লাগিলে কি হলে হয়,
তো এইপিনে এন্ট্রি সেন্ট্রি হয়ে গেল এটা ধুনিয়াকে একদম তো এটা আকো এইপিনে যাম জঙ্গল মাজা ধুনিয়া রাস্তা এটা আছে মানে এইপিনে মানে বহুত ডেঞ্জার হয়ে যায় এখানে মানে আজিকালি এন্ট্রি করে যেনেকা আমার বিশ্বনাথত বহুতে চাইছিলে আমার কলেজটো আছে যে আমার যাব লাগে চলে আর মানে নাচায় এইপিনে মানুষ আহি আছে না নাচায় অলপের কারণে বাদ দিছে না এইটা বুঝে আছে বুলেট ইমান কন্ট্রোল করা ইজি নহয় এতিয়া কে টি এম টেটিএম থাকিলে বেলেগ কথা আছিলে रास्ता की वे ओ भाई और यार जी को हेरा जाए और मैंने घूरी जब ना সো অলরাইট গাইজ তো চাব পাইছে একদম রাস্তাটা মানে একদম আল্টিমেট রাস্তা হয় একদম মানে চাপ না দুই পিনে জঙ্গল মাজেরে রাস্তা আকো এইপিনে মানে ল্যান্ডস্লাইড হয় একদম বনরিয়া হাতি সাতি ওলায় সো আমি আজি মানে বহুত রিস্কত আহিছো আপোনালোক দেখাব কারণে এন্ড বিকজ এইপিনে এটা ইমানই নাই আগতে বহুত বহুত ভাল লাগিব একদম অলরাইট গাইজ অলপ আগতে আপোনালোকে চাইছে এই ল'ৰা আৰু ছোৱালীটো মানে কেনেকুৱা ইমান বেয়াকৈ চলাই আছিলে অলপৰ কাৰণে বাচিছে আমাৰতো একো নহ'লে আমাৰ ওচৰত ব্লুৱেট আছিলে পূৰা লোহা আছিলে ইহঁতৰ মানে যদি ইহঁতে লগাই দিলে নহয় ইহঁতৰ ভৰি চৰি ভাঙি গ'লে হয় মানে ইহঁতে চলাব লাগে ভালকৈ চলাই হেলমেটো পিন্ধা নাই মানে গাৰ্লফ্ৰেণ্ড বহাই ইহঁতে ইমান লেভেল ফালি যায় ই ওচৰত মানে ভালকৈ চলাব লাগে এটলিষ্টটো হেলমেটটো পিন্ধিব লাগে আৰু ৰং ছাইড ৰাইট ছাইড কোনটো এইটো জানিব লাগে ইমান ডেঞ্জাৰ ৰাস্তা তলৰ পৰা পৰিলে একদম ঠিক বেলেগ মানুহ হ'লেতো লগাই দিলে হ'ল কুকুৰা বুলি মানে বাইকৰ চাউণ্ডটো আছে না এইখিনি আহি যায় গৰুকেইটা কাম কৰিবলৈ তাতে ফটো শ্বুট কৰিলোঁ অলৰাইট গাইজ তো ফাইনেলি আমি আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন চাব পাৰিছে আৰু আগলৈকে যাম কিয় নগ'লে আপোনালোকক মই লাহে ধীৰেকে ক'ম আৰু তো আপোনালোকে চেক আউট কৰিব পাৰে নাজাৰা বহুতেই ধুনীয়া একদম নাজাৰা এইপিনে আমাৰ কুকুৰা এণ্ড কুকুৰা অলপ আগত ভয় খাই গৈছে মই পিছপিনে বহি বহি ভুগ কৰি আছিলোঁ কৰি আছিলোঁ কুকুৰা একদম পূৰা ভয় খাই গৈছে এণ্ড গাইজ এতিয়া আমি ইয়াত অলপ ফটো শ্বুটো উঠিম ফটো শ্বুটো উঠি পেলাই অলপ আগলৈকে যাম তো কুকুৰা এইপিনে এতিয়া ফটো শ্বুটো উঠিব আৰু এণ্ড আপোনালোকে চাব পাৰিছে কি ধুনীয়া নাজাৰা মই আহি আছিলোঁ মানে এটাই ভয় লাগি আছে বাইকত পেট্ৰল হ'বনে নাই ইমানে এইটোৱে ভয় লাগি আছিলে বহুত খায় পেট্ৰল চ' গাইজ ইয়াৰ পৰা অলপ ৰিল চিল ল'লোঁ কুকুৰা চাগেটো থাকোঁ উইলি মাৰি আছে ফটো শ্বটো উঠিলোঁ ফটো শ্বটো উঠি পেলাই এতিয়া গৈ আছোঁ আগলৈকে আগত বোলে বহুত ধুনীয়া ধুনীয়া প্লেচ আছে ত' এতিয়া যাম একদম এইটো পাহাৰ চাইছে নহয় এই তাত যাম আপ গহপুৰ ছাইডৰ পৰা কোনে কোনে আছে হাপাৰ আছামৰ পৰা ত' কমেণ্ট তো গহপুৰ সৰু চাই মিটাব ৰাখিম বুলি ভাবিছোঁ তো গহপুৰৰ পৰা কোনে কোনে চাই আছে কমেণ্ট কৰি জনাব ডেট বাৰু এতিয়ালৈকে ফিক্স হোৱা নাই আমাৰ ডেট বাৰু এতিয়ালৈকে ফিক্স হোৱা নাই বাকী ইনষ্টাগ্ৰামত আপডেট পাই যাব আপোনালোকে কোনটো ডেটত গৈ আছোঁ বাকী ইনষ্টাগ্ৰামত আৰু যদি এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেনেহ'লে ইনষ্টাগ্ৰামতো ফ'ল' কৰি দিব এতিয়া আপোনালোকক মই বুলেটৰ চাউণ্ড শুনাই দি আছোঁ চাওক ৰয়েল এনফিল্ডৰ তো গাইছ এতিয়া চাব বুলেটৰ চাউণ্ড টেন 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 টেন
সাউন্ডটো আপোনালোকে শুনাই আপোনালোকে কৈছিলোঁ চাউণ্ড ইয়াৰ বহুত আছে বুলিকে চাউণ্ডটো আপোনালোকে শুনাই পেলাই কিছু খাতাৰনাক চাউণ্ড ইয়াৰ প্ৰতি যদি মই বেছিকৈ চাউণ্ডেই থাকোঁ ন এই জংগলবিলাকৰ পৰা না পূৰা একদম বাঘ চাঘ হাতী চাতি ওলাই আহিব বাঘ চাঘ হাতী চাতি ওলাই আহিব তো এক কাম কৰোঁ ইয়াৰ পৰা আমি এতিয়া ওলাই থাকোঁ নহ'লে আকৌ ৰাস্তাটো দেখাই পাইছিলোঁ আপোনালোকে কিমানখিনি ভয়ংকৰ ৰাস্তা হয় আন্ধাৰ হ'লে অলপমান চলাবও প্ৰব্লেম হ'ব ইয়াৰ লাইটটো অলপমান পাৱাৰটো কম আছে তো ইয়াৰ পৰা এতিয়া ওলাই থাকোঁ ডাইৰেক্ট চিটিত গৈ কিনে লগ পাওঁ চ' অল ৰাইট গাইজ চ' ফাইনেলি আমি ইয়াৰ পৰা এতিয়া ওলাই দিছোঁ বিকজ আন্ধাৰ হৈ যাব এণ্ড এইটো বুলেটত যোনটো এনেকৈ লাইট পোহৰটো মানে একদম কম আছে তো এতিয়া আমি ডাইৰেক্ট চিটিত গৈ লগ পাম এণ্ড গাইজ চেক আউট কৰিব পাৰে মানে নাজাৰাটো মানে বহুতেই ধুনীয়া ইয়াৰ চাউণ্ডটো মানে বহুতেই ধুনীয়া হৈছে এণ্ড গাইজ আমাৰ এটা মানে দেৰি হৈ যাব চ' ফাইনেলি আমি ইয়াৰ পৰা এতিয়া ওলাই দিছোঁ এতিয়া লগ পাই আছোঁ আগত গৈ এণ্ড গাইজ কুকুৰা বহুতে মানে গহপুৰৰ ভাইটিকেইটা কৈ আছিলে কুকুৰাৰ এটা মিটআপ লাগে গহপুৰ মানে বিশ্বনাথ ডিষ্ট্ৰিক্টত মানে এইকাৰণে মানে আমাৰ এইটো উইকতেই হ'ব নেকি ডেটটো এতিয়ালৈকে ফিক্স হোৱা নাই তেতিয়া হয় আপোনালোকে কুকুৰাক ফ'ল' কৰি ল'ব ইনষ্টাগ্ৰামত চব গম পাই যাব এণ্ড মোৰ পৰাটো পাই থাকিব নটিছ গাইজ চেক আউট কৰক এতিয়া ওলাই চ' অল ৰাইট গাইজ চ' ফাইনেলি এতিয়া আৰু ভিডিঅ'টো বেছি ডাঙৰ নকৰোঁ ইয়াতে এণ্ড কৰি আছোঁ যদি মোৰ চেনেলখন নতুন আহিছে নতুন হ'লে ছাবস্ক্ৰাইব কৰিব একদম নকৰোঁ টিল নাই টাটা বাই বাই